হেল্ল' এভৰিওৱান, কি খবৰ? আশা কৰোঁ সকলোৰে খবৰ ভাল। আৰু চাইছেনে, একদম কুঁৱলীয়ে ঢকা ৰাতিপুৱাৰে আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু ইমানে কুঁৱলীয়ে চাই ইমান ভাল লাগিছে। ত' মই ভাবিলোঁ অকণমান ৰেকৰ্ড কৰি থওঁ, চাই ভাল লাগিছে। আৰু এইকেইদিনৰ পৰা জানো কেলে এনেকৈ একদম পূৰা মানে ইমানেই কুঁৱলী, মানে চাইছেনে একদম ওচৰৰে গছপুলিবোৰ দেখাই যোৱা নাই, মানে ইমানেই কুঁৱলী। আৰু মাত শুনে নিশ্চয় আপোনালোকে গম পাইছে মোৰ গা একদমেই ভাল নাই। আৰু সৰস্বতী পূজাৰ ব্লগো দিম বুলি ভাবিছিলোঁ কিন্তু একদমেই দিব নোৱাৰিলোঁ কাৰণ মোৰ গাটো একদমেই ঠিক নাই। চ' এইফালে ঘৰ মুচি আছোঁ, তো ভাবিলোঁ অকণমান আপোনালোকক দেখাম। আৰু এই পাইপটো কিহৰ জানেনে, আপোনালোকে আমাৰ ছাপ্লাই পানী আহে যে সেইটোৰে হয়। আৰু এইফালে সকলো কাম বন কৰি আহিলোঁ আৰু মায়ে এতিয়া ঘৰতে, যিহেতু মোৰ সৰস্বতী মাৰ ফটো আছে তো তাতে মায়ে অকণমান ভোগ নিবেদন কৰিলে। চ' গাটো ভাল নাই কাৰণে মই একদমেই ভিডিঅ' দিবই পৰা নাই। চ' অকণমানকৈ মই কিবা এটা দিম বুলি ব্লগ কৰি থৈছোঁ কিন্তু এডিট কৰিবলৈ সময় পোৱা নাই, মাজতে মোৰ গাটো বহুতেই বেয়া আছিলে সেইকাৰণে। তো সেইকাৰণে মই দুঃখিত বাৰু, কিন্তু মই এতিয়া সময় ওলাইছোঁ, ওলাই পিনে আপোনালোকক সকলো ভিডিঅ'বোৰ আশা কৰিছোঁ দি থাকিম আৰু আপোনালোকেও মোক এনেদৰে ভালপোৱা দি থাকিব। চ' এইটো পূজা কৰি মেলি এতিয়া আহিলোঁ আৰু এইটো চাইছেনে চাহ, এইটো হ'ল গুড় আৰু আদা আৰু লগতে চাহপাত দি পিনে মই চাহ বনাইছোঁ। এনেকৈ খাই ঠাণ্ডা দিনত বহুত বেছি ভাল লাগে, যিহেতু গা চাহ ইমানকৈ ভাল নাই। চ' সকলোৱে এনেকৈ ঠাণ্ডা দিনত গুড়ৰ চাহ এনেকৈ খাব, খাই চাব, বহুত বেছি ভাল লাগে। আৰু তাৰপাছত এতিয়া মোৰ ৰাতিপুৱাৰ আহাৰ। চ' আগতে যেতিয়া মানে আগৰ দিনবোৰ মনত পৰে, আগতে যেতিয়া আমি সৰস্বতী পূজা আছিলে আমি কেনেকৈ উপবাস থাকিছিলোঁ, ফুৰিছিলোঁ, ঘূৰিছিলোঁ। চ' যি কি নহওক এতিয়া খাই লৈছোঁ আৰু আজি অকণমান ভাত বেছিকৈ লৈছোঁ কাৰণ আইটেম বহুত আছে সেইকাৰণে। তাৰপাছত এতিয়া হ'ল দুপৰীয়াৰ যা যোগাৰত মই লাগি গ'লোঁ। এয়া হ'ল এইফালে মাছ ভাজি থৈছোঁ, মাছ তৰকাৰী কৰিম। আৰু এইফালে বান্ধাকবি আলু মটৰৰ এটা আঞ্জা বনাইছোঁ আৰু এইফালে মাছ বনাইছোঁ। এয়া হ'ল অমিতাৰে মাছ বনাইছোঁ, এনেকৈ তাত একদমেই মানে মছলা কম আছে। আৰু লগতে মাছবোৰ মই ইয়াতে দি দিছোঁ, এতিয়া মানে উতলি থাকিব আৰু ভাল লাগিব এনেকৈ খাই। মছলা কম দিয়ে মই আজিকালি সব খানাবোৰ বনাইছোঁ, জানো কেলে ভাল লাগে এনেকৈ খায়ে। তো এইফালে মোৰ চব্জি উতলিলেই, তো অকণমান পাছত মই এইটো নমাম। তো আপোনালোকৰ সৰস্বতী পূজা কোনে কেনেকৈ পাৰ কৰিলে মোক জনাবলৈ একদমেই নাপাহৰিব। আৰু কেনে লাগিলে আপোনালোকৰ ঘূৰিলে ফুৰিলে ইফালে সিফালে, মইতো ক'তোৱে নগ'লোঁ। আৰু ৰাতি এনেই প্ৰগ্ৰাম এটা আছিলে কিন্তু তাত গৈ পিনে মই একদম ভিডিঅ' কৰিবই নোৱাৰিলোঁ, ইমানে ভিৰ আছিলে। আৰু ফুৰিবলৈ গৈছিলোঁ যিহেতু ভেলেণ্টাইন ডেও আছিলে, চ' সেইবুলি নহয় আৰু এনেই গৃহপ্ৰৱেশ আছিলে আমাৰ মানে মিষ্টাৰৰ বাই ঘৰত, তো তেওঁৰ ঘৰত আমি ফুৰিবলৈ গৈছিলোঁ এনেই দেখাটো কৰিবলৈ। আৰু ইফালে মোৰ ইফালে সকলো ৰেডি হৈ গৈছে, লগতে সৰু সৰু বেঙেনা এতিয়া কাটি থৈছোঁ, এইটো ভাজি বনাম। এতিয়া ভাজি বনাই ল'লে মোৰ আজি দুপৰীয়াৰ আমাৰ আহাৰ ৰেডি হৈ যাব। চ' আপোনালোকে কোনে কোনে এনেকৈ বনাই খায়, সৰু বেঙেনাটো এনেকৈ বনাই বহুত বেছি ভাল লাগে, লগতে মাছৰ তেল থাকিলেতো আৰু কথাই নাই, বহুত বেছি ভাল লাগে। চ' কেনে লাগিল ভিডিঅ'টো জনাবলৈ একদমেই নাপাহৰিব। দেখা হ'ব নেক্সট ভিডিঅ'ত, বাই বাই।